নমস্কাৰ বন্ধুসকল, আপোনালোকক সকলোকে জুন টেকনিকেল ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। ইনষ্টাগ্ৰামত মোক কমেণ্টকৈ সুধিছিল বাবুল নাথে, হোৱাটছআপ ব্যৱহাৰ কৰোঁতে হোৱাটছআপৰ এটা ফল্ডাৰ আমাৰ ফাইল মেনেজাৰত ছেভ হৈ আছিল, কিন্তু এতিয়া ফাইল মেনেজাৰৰ পৰা নাইকিয়া হৈ গ'ল, ক'ত গ'ল? যদি হোৱাটছআপে আঁতৰাই দিলে তেনেহ'লে জনাবচোন। আচলতে এইটো কথা কৈছে, আপোনালোকৰ মোবাইলত ফাইল মেনেজাৰত যদি আপোনালোকে লক্ষ্য কৰে এনেকৈ, আৰু এতিয়া মই যিমানবিলাক এপ্লিকেশ্যন চলাইছোঁ সকলোবিলাকৰ ফল্ডাৰ এটা এটা ইয়াতে দেখা পোৱা গৈছে। যেনেকৈ মই ইয়াতে কাইণ্ড মাষ্টাৰ চলাইছোঁ, মই মেছো চলাইছোঁ, মুভিজন চলাইছোঁ, এনেকৈ যিবিলাক এপ্লিকেশ্যন মই ইয়াতে ব্যৱহাৰ কৰিছোঁ সেই এপ্লিকেশ্যনবিলাকৰ এটা ফল্ডাৰ আপোনাৰ ফাইল মেনেজাৰত এনেকৈ দেখা পোৱা গৈছে। এনেদৰে ঠিক তেনেকৈ এই ফাইল মেনেজাৰ ভিতৰতে আগতে হোৱাটছআপৰ ফল্ডাৰটো ইয়াতে দেখা পোৱা গৈছিল, কিন্তু এতিয়া হোৱাটছআপৰ নতুন আপডেট অহাৰ পাছত ইয়াৰ পৰা হোৱাটছআপে সেই ফল্ডাৰটো ইয়াৰ পৰা ডিলিট কৰি দিছে, ইয়াৰ পৰা নাইকিয়া কৰি দিছে, আৰু আপোনালোকে দেখা পাইছে ইয়াতে। আৰু এই কথাটো ময়ো নাজানিছিলোঁ, আৰু বহুত চোৱাৰ পাছত, বহুত বিচৰাৰ পাছত মই এইটো বাছি উলিয়াইছোঁ। আৰু যদিও আপুনি এই হোৱাটছআপৰ ফল্ডাৰটোৰ বিষয়ে নাজানে তেনেহ'লে আপোনালোকে ভিডিঅ'টো চাই থাকিব, 2 মিনিটৰ ভিডিঅ' হয়, সম্পূৰ্ণ চাব, কিন্তু তাৰ আগতে ভিডিঅ'টো লাইক কৰি দিব। যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ৰাখিব, এনেকুৱা নতুন নতুন কৌশলবিলাক পাই থাকিবলৈ। আৰু পাৰিলে আপোনাৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব, যাতে আপোনালোকৰ বন্ধু বান্ধৱীয়েও শিকিব পাৰে। হোৱাটছআপৰ ফল্ডাৰটো পাবৰ কাৰণে প্ৰথমতে আপোনালোকে মোবাইলত থকা ফাইল মেনেজাৰলৈ যাব। এনেদৰে আপোনালোকৰ মোবাইলত যিটো ফাইল মেনেজাৰ আছে, এই ফাইল মেনেজাৰটো আপোনালোকে বিচাৰি ল'ব আৰু ইয়াতে ক্লিক কৰিব, আৰু যিহেতু আপোনালোকে জানেই এইটো। তাৰপিছত আপোনালোকৰ এনেদৰে আহি যাব আপোনালোকৰ ইয়াতে, কিন্তু আপোনালোকৰ হোৱাটছআপ ফল্ডাৰটো ইয়াতে দেখা নাপায়, কিন্তু ইয়াৰ মাজতে সোমাই আছে। প্ৰথমতে আপোনালোকে এই ফাইল মেনেজাৰ ভিতৰত এণ্ড্ৰইড বুলি এটা ফল্ডাৰ আছে, সেইটো বিচাৰি ল'ব আপোনালোকে। প্ৰথমতে পাব এণ্ড্ৰইড বুলি আছে, এইটো দেখা পাইছে নহয়, এই NDROID, এই এণ্ড্ৰইড ফল্ডাৰটোত আপুনি ক্লিক কৰিব। তাৰপিছত আপোনাৰ এনেদৰে আহি যাব, ইয়াতে এটা অপশ্যন পাব আপোনালোকে মেডিয়া, MEDIA, এই মেডিয়াটোত ক্লিক কৰিব, আৰু ইয়াতে আপোনালোকৰ হোৱাটছআপ ফল্ডাৰটো বিচাৰি পাব। এতিয়া হোৱাটছআপৰ নতুন আপডেট অহাৰ পাছত আপোনাৰ হোৱাটছআপৰ ফল্ডাৰকেইটা এণ্ড্ৰইডৰ মাজলৈ লৈ আহিছে। যিহেতু মই দুটা হোৱাটছআপ ব্যৱহাৰ কৰোঁ, এটা নৰ্মেল হোৱাটছআপ আৰু এটা হৈছে বিজনেছ হোৱাটছআপ, আপোনালোকে ইয়াতে বিচাৰিলে সকলোবিলাক ডকুমেণ্ট, ফটো যিবোৰ আপোনালোকে হোৱাটছআপত আহে সকলোবিলাক আপোনালোকে ইয়াতে বিচাৰি পাব। কিন্তু এতিয়া নতুন আপডেট অহাৰ পাছত হোৱাটছআপে বাহিৰৰ পৰা এইবিলাক ডিলিট কৰি দিছে, যিহেতু আগতে ইয়াতে বিচাৰি পাইছিল, এনেদৰে ইয়াৰ মাজতে আছিল, কিন্তু এতিয়া আৰু বিচাৰিবৰ কাৰণে এণ্ড্ৰইডলৈ যাব লাগিব। এনেদৰে এণ্ড্ৰইডত ক্লিক কৰিব, তাৰপিছত মেডিয়াত ক্লিক কৰিব, আৰু আপোনালোকে যদি নৰ্মেল হোৱাটছআপ ব্যৱহাৰ কৰে তেতিয়া আপোনাৰ এনেদৰে আহিব, আৰু যদি আপুনি বিজনেছ হোৱাটছআপ ব্যৱহাৰ কৰে তেনেহ'লে আপোনাৰ এনেদৰে আহিব। আচলতে এই ফল্ডাৰকেইটা আমাক এটা সময়ত আৱশ্যক হয়, যেতিয়া আমাক ডকুমেণ্ট পঠিয়ায় বা আমাক PDF ফাইল পঠিয়ায় তেতিয়া এই ফল্ডাৰকেইটাৰ ভিতৰতে ছেভ হৈ থাকে, আৰু চাবৰ কাৰণে এই ফল্ডাৰকেইটাৰ আৱশ্যক হয়। হোৱাটছআপে এতিয়া বাহিৰৰ পৰা ভিতৰলৈ লৈ আনিছে, এণ্ড্ৰইডৰ ভিতৰতে আছে, আৰু এই কৌশলটো মই আগতে নাজানিছিলোঁ। এতিয়া বহুত চোৱাৰ পাছত এই ফল্ডাৰকেইটা মই বাছি লৈ আনিছোঁ আৰু আপোনালোককো দেখুৱালোঁ। যদি ভাল লাগিল ভিডিঅ'টো লাইক কৰি দিব, আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব, আৰু আপোনালোকৰ সুস্বাস্থ্য কামনা কৰি আজিলৈ আহোঁ। ধন্যবাদ।